নমস্কাৰ, মই নিবেদিতাই ইউটিউব চেনেল নিবেদিতাছ লাইফষ্টাইললৈ স্বাগতম জনাইছোঁ। যি মই আপোনালোকৰ মাজলৈ এটি কবিতা আবৃত্তি কৰিবলৈ লৈ আহিছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেবকন্ত বাৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাখিবা দাহিত, উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰে অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰ, দেখা নাই তুমি? উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰে স্মৃতি সীমাচুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱ কৰা নাই ফুলনিৰ বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু, বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত? ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি মই তুমিতো নাজানা হাই। কিয় বাৰু, কিয় আমি গাঁঠো জয় ভৰা মালতীৰে জয়ৰ গৌৰৱ মালা? মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰি আমি, হৃদয়ৰ ৰঙা তেজ ঢালি? প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত স্বস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জ আমি বিজয়াৰ বিফল সন্ধ্যাত? সন্ধিয়া আহিছে নামি থক হেৰা নীলাকে জ্বলাব চাগি, দুটি নয়নৰ সহজ পভাৰে আজি নাহিবা তুমি অন্ত মোৰ জগতৰ।